নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত আহিছে। এনেকুৱা খবৰসমূহ নিতৌ চবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। অসম চৰকাৰে কোভিড পৰিস্থিতিৰ সমাগত শাৰদীয় উৎসৱসমূহ উদযাপনৰ বাবে নতুন মানসম্পন্ন কাৰ্যবিধি জাৰি কৰিছে। স্বাস্থ্যমন্ত্ৰী কিহব মন্তই সাংবাদিকৰ আগত এই কথা প্ৰকাশ কৰে। মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰতিখন পূজা সমিতিয়ে জিলা উপায়ুক্তৰ পৰা আগতীয়া অনুমতি লৈ পূজা অনুষ্ঠিত কৰিব পাৰিব। অৱশ্যে ইয়াৰ বাবে আবেদন পত্ৰৰ সৈতে সমিতিৰ সকলো বিষয়ববীয়াই কোভিডৰ প্ৰতিষেধক গ্ৰহণ কৰাৰ প্ৰমাণ পত্ৰ গাঁঠি দিব লাগিব। কমেও এপালিৰ প্ৰতিষেধক লোৱাটো বাধ্যতামূলক কৰা হৈছে। একোখন পূজাত কিমান জনসমাগমৰ সম্ভাৱনা আছে সেই বিষয়ে আয়োজক সমিতিয়ে অনুমতি বিচৰা সময়তে জিলা প্ৰশাসনক আভাস দিব লাগিব। পূজা মণ্ডপ যথেষ্ট আহল বহল আৰু সকলো ফালৰ পৰা মুকলি ৰাখিব লাগিব। যিকোনো দুগৰাকী দৰ্শনাৰ্থীৰ মাজত নিম্নতম শাৰীৰিক ব্যৱধানৰ কোভিড বিধি অনুসৰণ কৰিব পৰাকৈ পূজা মণ্ডপত ঠাই থাকিব লাগিব। পূজাস্থলীলৈ প্ৰৱেশ আৰু প্ৰস্থানৰ সুকীয়া ব্যৱস্থা থাকিব লাগিব। প্ৰৱেশ পথৰ পৰা প্ৰস্থানলৈকে উপযুক্ত ফলক দৰ্শনাৰ্থীৰ চকুত পৰাকৈ আয়োজকে আঁৰি ৰাখিব লাগিব। একে সময়তে পূজা মণ্ডপত মাত্ৰাধিক জনসমাগম হ'বলৈ দিব নোৱাৰিব। দৰ্শনাৰ্থীয়ে কোভিড প্ৰট'কল মানি পূজাস্থলীত প্ৰৱেশ কৰাৰ পূৰ্বে ছেনিটাইজাৰ আৰু মাস্ক প্ৰদানৰ ব্যৱস্থা কৰা হ'ব। মণ্ডপত কোনো লোকৰ দেহত কোভিড সংক্ৰমণৰ লক্ষণ পৰিলক্ষিত হ'লে আয়োজক সমিতিয়ে ততালিকৈ এই বিষয়ে জিলা প্ৰশাসনৰ দৃষ্টিগোচৰ কৰাৰ লগতে সংশ্লিষ্ট লোকজনক নিকটৱৰ্তী কোভিড পৰীক্ষা কেন্দ্ৰলৈ স্থানান্তৰিত কৰিব লাগিব। তদুপৰি মণ্ডপত থকা পূজাদি স্বেচ্ছাসেৱক আয়োজক সমিতিৰ বিষয়ববীয়াসকল কমেও এপালি প্ৰতিষেধক লোৱা হ'ব লাগিব। জিলা প্ৰশাসনে পূজা অনুষ্ঠিত কৰাৰ বাবে অনুমতি প্ৰদানৰ সময়তে আয়োজক সমিতিৰ বিষয়ববীয়াৰ লগতে পূজাৰীয়ে এপালি কোভিড প্ৰতিষেধক লোৱাটো নিৰীক্ষণৰ দ্বাৰা সুনিশ্চিত কৰিব। একেদৰে 18 বছৰৰ ঊৰ্ধৰ দৰ্শনাৰ্থীসকলেও কমেও এপালি প্ৰতিষেধক লোৱাৰ পাছতে পূজাথলীলৈ আহিব পাৰিব। প্ৰতিখন পূজাথলীৰ আয়োজক স্বেচ্ছাসেৱক আৰু পূজাৰীয়ে পূজা আৰম্ভণিৰ পূৰ্বে অৰ্থাৎ পঞ্চমীৰ দিনা আৰু প্ৰতিমা বিসৰ্জনৰ পাছত একাদশীৰ দিনা কোভিড পৰীক্ষা কৰাটো বাধ্যতামূলক কৰা হৈছে। পূজাৰ দিনকেইটাত পূজা সমিতি আৰু জনসাধাৰণে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সান্ধ্যায়নৰ সময়সীমা মানি চলিব লাগিব। নিশা নিৰ্ধাৰিত সময়ত পূজা মণ্ডপৰ প্ৰৱেশদ্বাৰ বন্ধ কৰি কাৰ্যসূচী সামৰাটো জিলা প্ৰশাসনে সুনিশ্চিত কৰিছে। আনহাতে এইবাৰৰ দুৰ্গা পূজাৰ সময়ত সাংস্কৃতিক সন্ধিয়া বা তেনেধৰণৰ মনোৰঞ্জনমূলক কাৰ্যসূচী আয়োজনত নিষেধাজ্ঞ আৰোপ কৰিছে। আয়োজক সমিতি বা আন কোনেও পূজাস্থলীৰ বাহিৰত বা সমীপত মেলা আদি পাতিব নোৱাৰিব। পূজা মণ্ডপৰ সমীপত অস্থায়ী দোকান খুলিবলৈ জিলা প্ৰশাসনৰ আগতীয়া অনুমতি ল'ব লাগিব। একেদৰে মণ্ডপ উদ্বোধন আৰু প্ৰতিমা বিসৰ্জন পৰ্বত তেনে সাধাৰণভাৱে সম্পন্ন কৰিব লাগিব বুলি কোৱা হৈছে। উদ্বোধনী অনুষ্ঠান ভাৰ্চুৱেল ব্যৱস্থাৰে কৰিবলৈ পৰামৰ্শ দিয়া হৈছে। সীমিত সংখ্যক লোকে কঢ়িয়াব পৰাকৈ প্ৰতিমাৰ আকাৰ সৰু কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। প্ৰতিমা বিসৰ্জনৰ বাবে ঘাটসমূহ আগতীয়াকৈ বীজাণুমুক্ত কৰি ৰাখিবলৈ কোৱা হৈছে বুলি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলত জানিবলৈ দিয়ে। ৰাজ্য স্বাস্থ্য বিভাগে পৰহিলৈ সমগ্ৰ ৰাজ্যতে 7 লাখ লোকক সামৰি মেগা কোভিড প্ৰতিষেধক প্ৰদান অভিযান চলোৱাৰ বাবে প্ৰস্তুতি অব্যাহত ৰাখিছে। স্বাস্থ্যমন্ত্ৰী কিহব মহন্ত আজি এখন সংবাদমেলত এই বিষয়ে প্ৰকাশ কৰে। এই কাৰ্যসূচী সফল কৰি তোলাৰ বাবে কাইলৈ জিলাসমূহৰ অভিভাৱক মন্ত্ৰী অভিভাৱক প্ৰধান সচিবসকলৰ লগতে অতিৰিক্তভাৱে আয়ুক্ত সচিবসকলেও জিলাসমূহত উপস্থিত হৈ এই মেগা প্ৰতিষেধক প্ৰদান অভিযানৰ প্ৰস্তুতিৰ তদাৰক কৰিব। ৰাজ্যৰ প্ৰতিখন জিলাতে এই অভিযান সফল কৰি তোলাৰ বাবে জিলা প্ৰশাসনে প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে বুলি জানিব পৰা গৈছে। ইফালে ৰাজ্যৰ স্বাস্থ্য বিভাগে অহা 10 অক্টোবৰৰ ভিতৰত ৰাজ্যৰ 18 বছৰ উৰ্ধৰ সকলো লোককে প্ৰথম পালে কোভিড প্ৰতিষেধক প্ৰদানৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে বুলি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। আনহাতে স্বাস্থ্যমন্ত্ৰী কিহব মহন্ত যোৱাকালি গোৱালপাৰা জিলাৰ দুধনৈত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা 50খন বিচনাযুক্ত আয়ুৰ্বেদিক চিকিৎসালয়ৰ গৃহ পৰিদৰ্শন কৰি অচিৰে ইয়াক মুকলি কৰা হ'ব বুলি প্ৰকাশ কৰে। তেওঁ লগতে এই স্থানত স্থাপন হ'ব লগা আয়ুৰ্বেদিক চিকিৎসা মহাবিদ্যালয়ৰ ভূমি পৰ্যবেক্ষণ কৰে। যোৰহাট আৰু মাজুলীৰ মাজত অহা যোৱা কৰা যাত্ৰীসকলে অহা সপ্তাহৰ পৰা মোবাইল এপযোগে জল পৰিবহণৰ টিকট ক্ৰয় কৰিব পাৰিব। ইয়াৰ ফলত ঘাটত টিকট কটা যাত্ৰীৰ ভিৰ হ্ৰাস পাব আৰু জল পৰিবহণ ব্যৱস্থা সুচল হৈ উঠিব। যোৱাকালি যোৰহাটৰ নিমাতী ঘাটত আভ্যন্তৰীণ জল পৰিবহণ ব্যৱস্থাৰ বুজ লোৱাৰ উদ্দেশ্যে উপস্থিত হোৱা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমক এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে দুয়োখন জিলাৰ মাজত চলাচল কৰা নাওসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰাৰ পাছত দুখন নাৱত 100 অশ্বশক্তি আৰু 108 অশ্বশক্তিৰ মেৰিন ইঞ্জিন থকাৰ তথ্য লাভ কৰা হৈছে।
সেয়েহে এই দুখন নাও আজিৰে পৰা চলাচলৰ অনুমতি দিয়া হৈছে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়। এই নাওকেইখনে যাত্ৰীৰ সংখ্যা আৰু সুৰক্ষাৰ তথা বিভাগীয় সময় আদি মানি চলিব লাগিব। মাজুলীৰ আন 8খন নাৱৰ বাবে মেৰিন ইঞ্জিনৰ ব্যৱস্থা কৰা হৈছে যদিও তাৰ বাবে কিছু সময়ৰ প্ৰয়োজন হ'ব বুলি তেওঁ প্ৰকাশ কৰে। যোৰহাট মাজুলীত জল পৰিবহণ ব্যৱস্থা অধিক সুচল কৰাৰ বাবে 2খন জেটি আৰু 2খন ৰপেক্স বিচাৰি কেন্দ্ৰীয় জাহাজ বন্দৰ আদি বিভাগৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগত আলোচনা কৰা বুলিও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰে। আনহাতে এই সময়ছোৱাত যোৰহাট আৰু মাজুলীৰ মাজত অহা যোৱা কৰা যাত্ৰীসকলৰ সুবিধাৰ্থে ডিব্ৰুগড় হৈ জিলা দুখনৰ মাজত 2খন নৈশ বাছ চলাচল কৰোৱা হ'ব বুলি তেওঁ প্ৰকাশ কৰে। আজিৰ পৰ্যবেক্ষণ কালত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগু, সাংসদ কামাখ্যা প্ৰসাদ তাছা আৰু তপন কুমাৰ গগৈক ধৰি উচ্চপদস্থ বিষয়াসকল উপস্থিত থাকে।